Btrৰ এখন উচ্চ মাধ্যমিক বিদ্যালয়ৰ দুৰৱস্থা ভূত বাংলাত পৰিণত হৈছে এইখন বিদ্যালয় পাঠদান কৰিবলৈ নাই শ্ৰেণী কোঠা চৰকাৰে এফালে বিনামূলীয়া শিক্ষা প্ৰদান কৰিছে আনফালে শ্ৰেণী কোঠাৰ অভাৱত পাঠদান বন্ধ হৈ আছে বৰ্তমান সময়ত বিটিআৰৰ মুৰব্বী প্ৰমোদ বৰুৰ লগতে ৰাজ্য চৰকাৰে শিক্ষা বিভাগৰ উন্নয়নৰ ঢাক ঢোল বজোৱাৰ সময়তে এনে পৰিস্থিতিত এখন বিদ্যালয়ত অধ্যয়নৰত ছাত্ৰ ছাত্ৰীসকল পাঠদানৰ পৰা বঞ্চিত হোৱাটো চিন্তনীয় বিষয় হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে শিক্ষা বিভাগৰ আমূল পৰিৱৰ্তন হোৱা বুলি দাবী জনাই থকাৰ সময়তেই কিন্তু শিক্ষা বিভাগৰ ফোপোলা স্বৰূপ উদঙালে বিটিআৰৰ এইখন বিদ্যালয়ে ওদালগুৰি জিলাৰ ভেৰগাঁও বৃহত্তৰ কালিখোলা অঞ্চলৰ অন্যতম উচ্চ শিক্ষানুষ্ঠান 2 নং সোণাজুলি উচ্চ মাধ্যমিক বিদ্যালয়ৰ জৰাজীৰ্ণ অৱস্থা বিগত কেইবাবছৰ ধৰি বিদ্যালয় গৃহ অৰ্ধনিৰ্মিত হৈ থকাৰ ফলত বছৰ পাছত বছৰ ব্যাহত হৈ আহিছে বিদ্যালয়খনৰ পাঠদান বৰ্তমান বিদ্যালয়খনৰ অৱস্থা দেখিলে আপোনাৰো চকু কপালত উঠিব যিহেতু ভূত বাংলাত পৰিণত হৈ পৰিছে অৰ্ধনিৰ্মিত শ্ৰেণীকোঠাসমূহত ডাঠ হাবি জংঘলেৰে ভৰি পৰিছে ওচৰতে থকা 2 নং সোণাজুলি মধ্য ইংৰাজী বিদ্যালয়ত হাইস্কুলৰ 3টাকৈ শ্ৰেণীৰ পাঠদান চলাই থকা হৈছে কিন্তু পৰ্যাপ্ত শ্ৰেণীকোঠাৰ অভাৱত নিতৌ ব্যাহত হৈছে পাঠদান এফালে শিক্ষকৰ অভাৱ আনফালে পৰ্যাপ্ত শ্ৰেণীকোঠাৰ অভাৱত এতিয়া ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক ক্ষেত্ৰত বিৰূপ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে ওদালগুৰি জিলাৰ ভেৰগাঁও মহকুমাৰ বৃহত্তৰ কালিখোলা সোণাজুলি ডিমাকুচি বামুনজুলি বাদলাপাৰা বগৰীতল আদি গাঁৱৰ কেইবা শতাধিক ছাত্ৰ ছাত্ৰীৰ শিক্ষা গ্ৰহণৰ একমাত্ৰ ভৰসাস্থলী 2 নং সোণাজুলিৰ জনতা হাইস্কুল পুৰণি গৃহ ভাঙি বিটিচি চৰকাৰৰ পুঁজিৰে নিৰ্মাণ কৰিছিল নতুন বিদ্যালয় গৃহ কিন্তু দুৰ্ভাগ্যবশতঃ বিগত 4-5 বছৰে গৃহসমূহ অৰ্ধনিৰ্মিত হৈ থাকিল সম্প্ৰতি জৰাজীৰ্ণ হৈ পৰিছে গৃহসমূহ ইয়াৰ বিৰূপ ফল ভুগিবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকলে আনফালে ভূতৰ ওপৰত দানৱপৰাদী শিক্ষকৰ সমস্যাই বাৰুকৈয়ে জুৰুলা কৰিছে ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলক পৰ্যাপ্ত শিক্ষকৰ অভাৱত গুণগত শিক্ষা লাভৰ পৰা বঞ্চিত হৈছে শিক্ষাৰ্থী বিদ্যালয়খনৰ এনে 100 এবুৰি সমস্যাৰ বিষয়ে বহুবাৰ অৱগত কৰা হৈছে বিভাগীয় কৰ্তৃপক্ষৰ লগতে চৰকাৰক কিন্তু আশ্বাসতে সীমাবদ্ধ ৰজাঘৰৰ দায়বদ্ধতা 2 নম্বৰ সোণাজুলি উচ্চ ইংৰাজী বিদ্যালয়খন আমাৰ এই বৃহত্তৰ অঞ্চলটিৰ কালিখোলা ডিমাকুচি বাদলাপাৰা বামুনজুলি এই বৃহত্তৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰী এইখন বিদ্যালয়ত পঢ়ে ইয়াৰ পৰা বাকী যি উচ্চ শিক্ষাৰ বিদ্যালয় আছে ডিমাকুচি হায়াৰ ছেকেণ্ডেৰী বা লক্ষ্মীনাথ বেজবৰুৱা এম ই স্কুল ইয়াৰ পৰা যথেষ্ট দূৰ হয় এই অঞ্চলৰ ল'ৰা ছোৱালী তালৈকে পঢ়িবলৈ যথেষ্ট কষ্ট হয় সেইবাবে এই অঞ্চলৰ যিমানখিনি ল'ৰা ছোৱালী আছে সোণাজুলি মধ্য ইংৰাজী বিদ্যালয়ত পঢ়িবলৈ বিচাৰে কিন্তু দুখৰ বিষয় বিদ্যালয়খনৰ যিটো ভৱন বা বিদ্যালয়খনৰ যিটো আন্তঃগাঁথনি ইমানেই দুৰ্বল হৈছে যে বৰ্তমান ইয়াৰে যি স্থানীয় ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোক দিশাহাৰা হৈ পৰিছে তেওঁলোকে দূৰলৈকে শিক্ষা গ্ৰহণ কৰিবলৈ কাৰণে যাবও নোৱাৰে আৰু এই বিদ্যালয়খনতো আন্তঃগাঁথনিৰ অভাৱত তেওঁলোকে যি শিক্ষা পাব লাগে সেই শিক্ষা পোৱা নাই নিউজ ডেস্ক ৰিপৰ্ট নিউজ 13